70,000 years ago আমাৰ মানুহৰ মস্তিষ্কত এটা সাংঘাতিক ধৰণৰ পৰিৱৰ্তন আহিলে ইভলিউশনাৰী চেঞ্জেছ এণ্ড আৰু কুকুৰা কণী এই দুইটাৰ মাজত এটা কম্পেৰিজন হয় হাঁহৰ কণীটো সাধাৰণতে ছ'চাইটিত তাৰ পপুলাৰিটিটো অলপ কম আমি ভাবোঁ যে হাঁহৰ কণী নিউট্ৰিচিয়াছ ভেলুটো টেকন'লজিকেলি নিজকে ফিট কৰিছে আমি তেওঁলোকৰ লগত 100% নহ'লেও 70%, 80% হ'লেও probably that will make us more comfortable to live in the society for next 10, 15, 20 years or so. Because as I have read in different books of newer generation about the future, the world is going to be totally different after 25 years. By 2050, the definition of humankind, the definition of human society is going to be different. And if I'm going to live, God gives me another 15 years or 20 years, Anjan, you will live another 30 years, but we need to adapt. We need to know how to adapt. And we're খুব কাটৰ অনুৰোধ কৰিছোঁ মই যেনেকে young generation don't hesitate to go to a psychiatrist. Don't try to hide your emotional problem under the carpet. Please talk to your mother or your teacher, etc. etc. আমি আমাৰ যিবিলাক এনজাইটি থাকে বিভিন্ন ধৰণৰ এনজাইটি থাকে মোৰ ল'ৰাটো 11টা বাজিলে কিয় অহা নাই মোৰ ল'ৰাটো পাৰ্টি কৰিবলৈ গৈছে সি বাৰু কেনেবাকৈ অলপ বেছিকৈ ড্ৰিংক কৰি দিলে নেকি সি বাৰু এক্সিডেণ্ট হৈছে নেকি মই অমুকলৈ যাব খুজিছোঁ ভালকৈ যাব পাৰিম না দেয়াৰ কেন বি নিউমাৰাছ এক্সাম্পলছ অফ এনজাইটি ভয় মন ভাল নলগা নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ যোৱা কিছুদিন আগতে মই এখন বিশেষ কনক্লেভত অংশগ্ৰহণ কৰিবলৈ সুবিধা পাইছিলোঁ য'ত এগৰাকী বিখ্যাত মানসিক চিকিৎসকে আজিৰ সময়ত প্ৰাসংগিক বিষয়ৰ ওপৰত আলোচনা কৰিছিল আলোচনাৰ কেন্দ্ৰবিন্দু আছিল নতুন প্ৰজন্মৰ শিশু আৰু কিশোৰীক কেনেকৈ বুজি তেওঁলোকৰ মনৰ ভাৱনা আৰু সমস্যাসমূহৰ সঠিক বুজ ল'ব পাৰি তেওঁলোকক এটা সফল আৰু উজ্জ্বল ভৱিষ্যতৰ দিশত আগবঢ়াব পাৰি ডাক্তৰে বিশেষভাৱে উল্লেখ কৰিছিল যে আজিৰ যুগৰ শিশুসকল যি প্ৰযুক্তি সামাজিক মাধ্যম আৰু তীব্ৰ সলনি হোৱা সমাজৰ প্ৰভাৱত আছে তেওঁলোকৰ সপোন আৰু লক্ষ্য পূৰণ কৰিবলৈ এক নতুন ধৰণৰ দিশ নিৰ্বাচন কৰিব লাগিব তেওঁ বুজাইছিল যে কেনেকৈ মাক দেউতা আৰু শিক্ষকসকলে যুগোপযোগী ধৰণেৰে শিশুসকলক বুজি সহানুভূতিৰে আগবঢ়াই আৰু সঠিক দিশত লৈ যোৱাত সহায় কৰিব পাৰে সেই গোটেইখিনি কথা ডক্টৰে এই কনক্লেভত আলোচনা কৰিছিলে 100ৰো অধিক অভিজ্ঞ ডাক্তৰৰ মাজত হোৱা এই আলোচনাত বিশেষকৈ উল্লেখ কৰা হৈছিল কেনেকৈ নতুন প্ৰজন্মৰ ভৱিষ্যত সলনি কৰিব পাৰি তেওঁলোকৰ শক্তি আৰু সম্ভাৱনাক চিনাকি কৰি সঠিক মূল্যবোধ আৰু দক্ষতাৰে তেওঁলোকক আগলৈ চালনা কৰাৰ এই সময়ৰ প্ৰয়োজন আৰু সেই প্ৰয়োজনখিনি কেনেকৈ আমি ফুলফিল কৰিব পাৰো আহক আমি ডক্টৰৰ পৰা গোটেইখিনি কথা শুনিম এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু যদি আপোনালোকে এই চেনেলটো ফাৰ্ষ্ট টাইমৰ কাৰণে চাই আছে তেনেহলে সাবস্ক্ৰাইব কৰিব নেপাহৰিব কাৰণ এটা সাবস্ক্ৰাইবাৰ যদি আমাৰ ইয়াতে গেইন হয় আমি বহুত মোটিভেট হওঁ আৰু আপোনালোকৰ কাৰণে এনেকুৱা ভাল কন্টেন্ট আপোনালোকলৈ লৈ আহিম আপোনালোকে ভালকে চালে বহুতখিনি হেল্প আপোনালোকে পাব যে নিজৰ ল'ৰা ছোৱালীক কেনেকৈ গ্ৰো কৰালে তাতৰ ফিউচাৰটো বহুত ভাল হ'ব বলক আপোনালোকে ভালকে গোটেইখিনি কথা শুনিব 70,000 years ago আমাৰ মানুহৰ মস্তিষ্কত এটা সাংঘাতিক ধৰণৰ পৰিৱৰ্তন আহিলে ইভলিউশনাৰী চেঞ্জেছ এণ্ড উই গট দ্য কেপেবিলিটি টু কমিউনিকেট ইন এ মোৰ সফিষ্টিকেটেড মেনাৰ এণ্ড দ্যাট ইজ ন'ন এজ দ্য লেংগুৱেজ আমি কথা ক'ব পৰা হ'লোঁ কথা কোৱাৰ লগতে আমাৰ আৰু এটা কেৰেক্টাৰিষ্টিক্স উই ডেভেলপ ডেট উই বিকেম এ ষ্টৰি টেলাৰ হোম'ছেপিয়েন্স আৰু আজিৰ পৰা 50,000 years ago একে সময়তে হিউমেন ব্ৰেইনত কেইটামান কথা একে সময়তে অংকুৰিত হ'ল দে ষ্টাৰ্টেড ইন সাইমultaneous নম্বৰ 1 ইজ ৰিলিজিয়ছিটি স্পিৰিচুৱেলিটি এণ্ড ৰিলিজিয়ছিটি পোয়েট্ৰি মানুহে কবিতা লিখিব পৰা হ'ল 50,000 years ago সংগীত মিউজিক এণ্ড অলছ' ডিপ্ৰেশ্যন melancholy so all these four factors came together in human brain কিন্তু যেহেতু 70,000 years ago and subsequently 50,000 years ago a gote brain to eta bikhek donor shape lole neanderthaler major kintu that changes did not come in the brain okay that one hypothesis that because of that neanderthal bilak amar prithibir pra bilapto hol aru homo sapiens bilake projati hisabe agbari goi thakil because homo sapiens bilake kotha kobo pora hol prakash bhongi holoni hol aru kahini kobo pora hol এটা হাইপোথেসিস
অন্যান্য কথা কিছুমান আছে ইণ্টাৰপ্ৰিটিং এটচেট্ৰা এটচেট্ৰা। গতিকে কথাখিনি এতিয়া মই কথাখিনি কৈছোঁ যে আমাৰ কনফ্লিক্ট উইথ দ্য য়াংগাৰ জেনেৰেশ্যন। প্ৰত্যেক য়াংগাৰ জেনেৰেশ্যনে নতুন নতুন চেঞ্জ আনিব আৰু সেই চেঞ্জবিলাকৰ লগত আমি এডাপ্ট কৰিবলৈ চেষ্টা কৰিব লাগিব। আমি যদি কওঁ নাই মোৰ বয়স হৈছে, মোৰ ৰিফ্লেক্সেছ নাই, মোৰ অমুক নাই তমুক নাই, তেতিয়াহ'লে আমাৰ মাজত সংঘাত বাঢ়িব। চাৰ্লছ ডাৰউইনে এষাৰ কথা কৈছিলে যে ইট ইজ নট দ্য ষ্ট্ৰংগেষ্ট হু ছাৰ্ভাইভ, neither it is the most intelligent who survive, it is who can adapt survives in this earth. And তাৰ এটা প্ৰমাণ ডাইনাছৰাছ বিলাক আমাৰ বিলুপ্ত হৈ গ'ল, নিয়েণ্ডাৰথেল বিলুপ্ত হৈ গ'ল, ডাইনাছৰাছ was a more strong animal than a human being, etc. etc. এতিয়া এই কথাষাৰ এইকাৰণে ক'ব বিচাৰিছোঁ যে যোৱা কিছু দশক ধৰি আগৰ তুলনাত মই চেঞ্জৰ পৰা গৈ পেলাই অলপ বেলেগ ফালে গুচি গ'লোঁ। পৰিৱৰ্তনবিলাক যিবিলাক আহিছে এই পৰিৱৰ্তনৰ গতিবিলাক খুব স্পীড ত্বৰান্বিত হৈছে। পেচ ইজ ভেৰি ফাষ্ট। We call it an exponential growth of technology which has given us a different kind of a definition of mankind and the society. আগতে চেঞ্জ আহিছিলে, মানুহে সেই চেঞ্জবিলাকৰ লগত এডাপ্ট কৰি লৈছিলে আৰু লাইফটো গৈ আছিলে। সেই চেঞ্জবিলাকৰ সলনি হ'ল ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যনৰ পিছত 1670, বাট লাষ্ট 7 decades or so এইবিলাকৰ স্পীড ইমানেই বাঢ়িবলৈ ধৰিছে যে আগৰ তুলনাত মানুহে এই কথাবিলাকৰ লগত কোপ আপ কৰিব পৰা যিখিনি পৰ্যাপ্ত সময় দ্য ছাফিচিয়েণ্ট টাইম, আমি সেই পৰ্যাপ্ত সময়খিনি নোপোৱা হ'লোঁ। ফলত হ'ল কি, ইট হেজ বিকাম এ ষ্টৰি লাইক দিছ। আমি যেতিয়া এটা পুখুৰীত এটা শিলগুটি দলিয়াই দিওঁ, ৱেলকাম মৃদুদা, আহক। আমি যেতিয়া শিলগুটি এটা পুখুৰীত দলিয়াই দিওঁ, পুখুৰীত এবিধ ঢৌৰ সৃষ্টি হয় আৰু আমি সেই ঢৌটো চাই সৰুতে ভাল পাইছিলোঁ আৰু ঢৌটো গৈ এসময়ত পাৰত লাগেগৈ। তাৰপিছত আমি আৰু এটা শিলগুটি দলিয়াওঁ আৰু ঢৌৰ সৃষ্টি হয় আৰু কেতিয়াবা আমি চেপেটা শিলগুটি বিচাৰি ফুৰোঁ যাতে তেতিয়া ঢৌটো বৰ ধুনীয়াকৈ ওলায় and it touches the bank of the pond. What will happen if we throw one stone? Wave will be created in the pond, and before that wave touches the bank of the pond, if we throw the second one, then if we throw the third one, and if we throw the fourth one, what is going to happen? There will be turmoil in the water of the pond. আমি আমাৰ বৰ্তমান সময়ত পৃথিৱীত তেনেকুৱা ধৰণৰ এটা ছ'চিয়েল টাৰ্মইল আমি এক্সপিৰিয়েঞ্চ কৰি আছোঁ। So much of changes within a very short period of time, for which stress has gone up in a tremendous intensity and tremendous degree, for which the sufficient time, that adequate time that we require as a homo sapiens, human being, to cope up with them, we are not getting it. ফলত আমাৰ stress level বহুত বাঢ়িছে আৰু stressৰ লগে লগে আমাৰ stress related যিবিলাক প্ৰব্লেম, লাইফষ্টাইল ৰিলেটেড প্ৰব্লেম, হাইপাৰটেনশ্যন, ডায়েবেটিছ, ডিপ্ৰেশ্যন, homicide, suicide, এই গোটেইবিলাক প্ৰব্লেম সাংঘাতিক ধৰণে বাঢ়িব ধৰিছে আৰু আমি কোপিং মেকানিজম somewhere, that inbuilt physiological coping mechanism which God has given us, nature has given us, somehow it has probably started breaking, and that should be concern for us, this generation. কিন্তু তাৰ মাজতো আমি কেনেকৈ এডাপ্ট কৰোঁ শিকিব লাগিব আৰু সেইকাৰণে আমি যিমানেই য়াংগাৰ জেনেৰেশ্যনৰ লগত মিলি থাকোঁ, তেওঁলোকৰ লগত আমি খাপ খাই ল'ব পাৰোঁ, তেওঁলোকৰ কথাবিলাকক আমি মানি আমি নিজকে শিকি ল'ব পাৰোঁ। তেওঁলোকৰ জেনেৰেশ্যনে কি ভাবিছে, তেওঁলোকৰ জেনেৰেশ্যনে কোনটো সত্য বুলি ভাবিছে, তেওঁলোকৰ জেনেৰেশ্যনে কেনেকুৱা ধৰণৰ টেকনলজিকেলি নিজকে ফিট কৰিছে, আমি তেওঁলোকৰ লগত 100% নহ'লেও 70%, 80% হ'লেও probably that will make us more comfortable to live in the society for next 10, 15, 20 years or so. Because as I have read in different books of newer generation about the future, the world is going to be totally different after 25 years. By 2050, the definition of humankind, the definition of human society is going to be different. And if I'm going to live, God gives me another 15 years or 20 years, Anjan, you will live another 30 years, but we need to adapt. We need to know how to adapt, and we need to know what is the shape of the future will be. আৰু সেইখিনি আমি কাৰ পৰা শিকিম? For the newer generation. But আমি সদায় নতুন জেনেৰেশ্যনক সদায় এটা আমাৰ টেণ্ডেঞ্চি আছে, তেওঁলোকক উই লুক ডাউন। আমি ভাবোঁ তাহাঁতৰ কি আছে যে তাহাঁতি এতিয়াও বহুত কথা শিকিবলৈ আছে, তই কি জানো, মইহে তোৰ বাপেক, like that. This is the attitude I'm talking about. Okay, এষাৰ কথা মই পঢ়ি দিওঁ, শুনিব। এজন ইয়াং জেনেৰেশ্যনৰ ল'ৰাই কৈছে আন এজনক, চিনিয়ৰ মাজনক, I do not think, sir,
you have any right to command me merely because you are older than I, or because you have seen more the world than I have. Your claim to superiority depends on the use you have made of your time and experience. Very true. I support this young man. মই যদি মোৰ সময়ত 40 years, 50 years, 60 years, even now 70 years, 80 years, if I do not utilize my time properly, if I'm not creative, if my experience doesn't help the next generation, so what is the use? How can I command this new generation? So to bring an equation between new generation and generation of ours, we need to understand. Whether they understand us or not, this is not our topic today. Let us try to understand their mindset, their what is called ideas, their thinking, their language, lingo. Adhikali did not go like their lingo. We need to understand that, and we need to accept that. We should not try to change. নাই তোমালোকে সব বেয়া কাম কৰিছা, নাই তোমালোকে এইটো কাম ভাল হোৱা নাই. It is let them learn from experience. আজি বোধ কৰোঁ experience is a good teacher. সবেই জানে is a master teacher. সৰু কথা এটা, মোৰ এদিন খুব খৰখেদাকৈ গৈছোঁ স্কুললৈ, ডন বস্কত মোৰ সৰু ল'ৰাটো পঢ়ি আছিলে, তেতিয়া কোন ক্লাছ আই থিংক 6 মানত আছিলে নেকি, লং বেক আই এম টকিং এবাউট, হি ইজ নাও এ ৱৰ্কিং পাৰ্চন এণ্ড মেৰিড পাৰ্চন। খৰখেদাকৈ আমি বাওঁফালৰ সেই দৰ্জাখন খুলি দিলে গাড়ীৰ, বাওঁফালৰ দৰ্জাখন খুলি দিয়াৰ লগে লগে বাওঁফালেদি এখন স্কুটাৰ আৰু আনাডাৰ ষ্টুডেণ্ট পৰীক্ষা আহিছিলে, গতিকে দৰ্জাখন তাক খুন্দা খাই গ'ল। টেকনিকেলি এণ্ড লিগেলি এণ্ড লজিকেলি বাওঁফালে দৰ্জাখন খোলাত আপত্তি নাই, কাৰণ বাওঁফালেদি কোনো মানুহ যাব নালাগে, অভাৰটেক কৰিব নালাগে। কিন্তু সেই মানুহজনে চিঞৰ বাখৰ কৰিলে, এণ্ড উই অলছ' ফিল বেড বিকজ সেই ল'ৰাজনৰ পৰীক্ষা আছে। আমি নামিলোঁ, মোৰ ল'ৰাটোও নামিলে, প্ৰবেবলি মোৰ ল'ৰাটো সেই ল'ৰাটোতকৈ অলপ ছিনিয়ৰ আছিলে। আমি চালোঁ খুব বেছি ইনজিয়ৰ হোৱা নাই, তাৰপিছত গ'লোঁ। বিলিভ মি, মই এতিয়াও মোৰ ল'ৰাটোক সিদিনা ই বাহিৰত থাকে, মই সেইদিনাখন যাওঁতে মই এতিয়াও দেখোঁ সি যেতিয়া বাওঁফালে দৰ্জাখন খোলে, নাও হি ইজ ইন এ কাণ্ট্ৰি ৱেৰ লেফ্ট হেণ্ড ড্ৰাইভিং ইজ দেয়াৰ, সি এতিয়াও যেতিয়া বাওঁফালে দৰ্জাখন খোলে, সি এতিয়াও কোনোবা আছে নেকি পিছফালে, ৱেৰ এজ ইট ইজ নট ৰিকুৱাৰ্ড প্ৰবেবলি। মই কৈছোঁ সেইকাৰণে এই এক্সপিৰিয়েঞ্চবিলাক আমি আমাৰ ল'ৰা ছোৱালীক কেনেকৈ দিছোঁ, ইট ইজ ভেৰি ইম্পৰ্টেণ্ট। গতিকে এই কথাষাৰ মই আৰু এটা পাৰ্চপেক্টিভত কৈছোঁ। আমি সাধাৰণতে দেখোঁ এই বয়সত এটা মেজৰ কনফ্লিক্ট হয়, মেজৰ আনহেপিনেছ হয়। Those who have got daughters-in-laws and sons living together, একেলগে আছে, আৰু মে বি ছেইম একেখন টাউনতে আছে, দূৰত থকাবিলাকৰ কাৰণে অলপ কথাটো ইমান প্ৰেক্টিকেলি হেৰি নহয়, ৰিলিভেণ্ট বা হেৰি নহয়। সাধাৰণতে তাহাঁতৰ লাইফষ্টাইল, তাহাঁতি দেৰিকৈ আহিছে, তাহাঁতি পাৰ্টি কৰিছে, তাহাঁতি দেৰিকৈ অহাটো তাহাঁতৰ কাৰণে একেবাৰে সাধাৰণ কথা। অলপ এটা কনফ্লিক্ট হয় মাক দেউতাকৰ, ইমান দেৰিকৈ আহিছ কিয়, আমাক নোকোৱাকৈ গৈছ কিয়। তাহাঁতৰ ল'ৰা ছোৱালীকেইটা ডাঙৰ কৰোঁতে, who are our grandchildren, we try to intervene and interfere. এইবিলাক কথা আমি নতুন দৃষ্টিভংগীৰে টলাৰেট কৰিবলৈ শিকিব লাগে, নহ'লে অল্ড এজত এনেকুৱা ধৰণৰ ৰিলেশ্যনশ্বিপবিলাক কথাই আমাৰ মাজত বহুত অশান্তিৰ সৃষ্টি কৰে বুলি মই প্ৰেক্টিকেলি নিজৰ ক্লিনিকছত দেখিছোঁ। আৰু সেইমতে আমি মানুহক বা আমাৰ নিচিনা বয়সৰ মানুহক তৈয়াৰ কৰিব লাগে যে তেওঁলোকৰ লাইফ তোমালোকে, আমি শিক্ষা দিলোঁ, আমি তেওঁলোকক যিখিনি কথা শিকাব লাগে শিকালোঁ, নাও ইট ইজ আপ টু দেম হাউ, বাট ইট ইজ নট ডেট আমি একেবাৰে উইথড্ৰ কৰি দিম। আমাৰ ভিজিলেঞ্চ, আমাৰ আমব্ৰেলাটো ডেফিনেটলি থাকিব, কিন্তু অনবৰতে যদি খেচাই থাকোঁ, অনবৰতে যদি আমি বোৱাৰীজনীৰ মোৰ এক্টিভিটিজবিলাক মই ভাল নাপাওঁ, মে বি আউট অফ 100 এক্টিভিটিজ আই ডোণ্ট লাইক 20 or 30 এক্টিভিটিজ অফ হাৰ, তাইৰ ড্ৰেছ, তাইৰ কথা বতৰা মই ভাল নাপাব পাৰোঁ, বাট উই হেভ টু এডাপ্ট এণ্ড একচেপ্ট। আৰু সেই কনফ্লিক্টবিলাক যিমান পাৰোঁ আমি এভইড কৰিবলৈ চেষ্টা কৰিব লাগে। আৰু সেইটো এটা মই মোৰ ক্লিনিকেল ছেটিংছত এজ এ ক্লিনিকেল এক্সপিৰিয়েঞ্চ এই কথাটো মই লক্ষ্য কৰিছোঁ। আজি প্ৰায় 15-20 দিনমান আগতে, এপ্ৰক্সিমেটলি 15-20 ডেজ আগতে মোৰ ক্লিনিকলৈ এজন মানুহ মই কেমেৰাত দেখিছোঁ খুব ৰেষ্টলেছ লৈ, এজন মানুহ ইফালৰ পৰা সিফাল ঘূৰি ফুৰিছে। মই মোৰ ৰিচেপশ্যনিষ্টক ক'লোঁ যে এই মানুহজন ঘূৰি ফুৰিছে, এজন এল্ডাৰলি মানুহ, মাষ্ট বি এৰাউণ্ড 80, মোৰ কেমেৰাত দেখোঁতে কি হৈছে সোধাচোন, কোনো আছে নাই লগত। তো মোৰ ৰিচেপশ্যনিষ্টে আহি ক'লে যে নহয়, তেখেত অকলে আহিছে, কোনো নাই লগত।
কিন্তু তেখেতক বহিবলৈ নাপালে, তেখেত বহিব খোজা নাই। মই তেখেতক আগুৱাই মাতি আনিলোঁ। হি ৱাজ 84 years old, অ'কে। তেওঁ কনচাৰ্ণটো চাব। তেওঁ আহি মোক ক'লে, ছাৰ আপোনাৰ লগত মই কথা পাতিবলৈ আহিছোঁ। কথাটো এনেকুৱা, মোৰ নাতিনীজনী 13 বছৰ বয়সীয়া, আৰু আপোনাক মোক ক'ব লাগে যে এই কথাটো কি। তেখেতে মোবাইল এটা আগবঢ়াই দিলে মোলৈ। মোবাইলত তেখেতৰ নাতিনীয়ে কৰা চেটিং কিছুমান আছে, আৰু চেটিঙত এটা কথা খুব স্পষ্টকৈ এটা হেৰিত লিখা আছে, which was written to an outside agency which is not our national agency. মই গোটেই নেশ্যনেল ইণ্টাৰনেশ্যনেল এজেঞ্চিৰ নামটো মনত ৰাখিবলৈ চেষ্টাও নকৰিলোঁ। তাত লিখিছে যে আই ৱান্ট ছুইচাইড, আই ৱান্ট টু লিখা নাই তাত, আই ৱান্ট কমিট ছুইচাইড। এটা কৈছে যে ছাৰ এই ছোৱালীজনীক মই কি কৰোঁ। তেওঁ ককা দেউতাক, তেওঁৰ নাতিনী একেকাৰ হৈছে। মই বোলো আপুনি এই কথাটো গম পালে মাক দেউতাকক কৈছেনে নাই? বোলে মই মাক দেউতাকক কৈছোঁ, কিন্তু মাক দেউতাকে কথাটো বৰ গুৰুত্ব দিয়া নাই। বোলে তেখেতসকল আহিছেনে? বোলে নাই অহা। মই বোলে এইটোতো ইমাৰ্জেঞ্চি, এনি ছুইচাইডেল এক্সপ্ৰেছন, ইভিন ফৰ এ ওৱান ডে ইফ চামৱান এক্সপ্ৰেছেছ that life is hopeless, more life is not worth living, even a single sentence should be taken very seriously, and we consider this as a cry for help, and it is an emergency situation for any psychiatrist. মই তেখেতক ক'লোঁ যে আপুনিতো বোলে নাই একেবাৰে সম্ভৱ নহয়। মোৰ ছোৱালীৰ জীয়েক, মানে তেওঁৰ নাতিনীয়েক হৈছে ছোৱালীৰ ফালৰ পৰা, মোৰ ছোৱালীকতো মই ক'বই নোৱাৰোঁ। আৰু মই দেউতাকক কৈছিলোঁ, দেউতাকে ক'লে নাই আজিকালি ল'ৰা ছোৱালীবিলাক এনেকুৱা ধৰণৰ কথা কয়। নাও এনেকুৱা ধৰণৰ নতুন জেনেৰেশ্যন, নিউ এজ প্ৰব্লেম, স্ক্ৰীণ এডিকশ্যন, ডিজিটেল এডিকশ্যন লৈ পেলাই মাক দেউতাকতকৈ ককা দেউতাকবিলাক যদি অকলে থাকে, তেওঁলোক বেছি কনচাৰ্ণ, বেছি এনচিয়াছ। কাৰণ তেওঁলোকে নাতিনীয়েকজনীক যিমান বা নাতিনীয়েকক যিমান দূৰ দেখি থাকে, অন্য মাক দেউতাকে আজিকালি ইমানখিনি তেওঁলোকক অবজাৰ্ভ কৰাৰ সময় নাই। ডেট ব্ৰিংছ আছ টু আনাডাৰ পইণ্ট, যে আজি 3 দশকমান আগতে ছ'চিয়েল চাইণ্টিষ্ট, চাইকাট্ৰিষ্ট, চাইকলজিষ্টসকলে এটা এষাৰ কথা কৈছিলে। সেই কথাষাৰত এনেকুৱা এটা কথা আছে যে over the years it has been observed that in the society social connectedness has reduced. মানুহৰ মাজত মানুহৰ যিখিনি ৰিলেশ্যনশ্বিপ, that has reduced, and also secured interpersonal relationshipত disturbance আহিছে। আমি অসমীয়াত ক'বলৈ গ'লে আমাৰ মাজত আত্মীয়তাৰ অভাৱ ঘটিছে, আৰু যিবিলাক সম্বন্ধ আমাৰ মাজত নিৰাপত্তাজনিত ভাৱ অনুভৱ আমাক দিয়ে, সেই নিৰাপত্তাজনিত অনুভৱবিলাক আমাৰ মাজৰ পৰা নাইকিয়া হৈছে, কেৰুণ ধৰিছে। বিকজ অফ দেট, the fall of that phenomena, that social connected has reduced, and then secured interpersonal relationship has also reduced. There are two extreme of lonely people, lonely generation. One extreme, we have more and more lonely children and adolescents, and another extreme, the older population, older people who are feeling lonely. Today, in my clinical settings, we get more and more elderly population. Apart from having cardiac disease, jibilak sadhan das gotom khonate pa, hearing problem, arthritis, diabetes, and all other complications of physical growth, but more and more problem is your loneliness, and that has made our elderly populations like us more vulnerable to develop anxiety disorder and depression. Post-COVID, all over the world, anxiety disorders and depression has gone up in an unprecedented way, and mostly apart from the mid-age group, it is more younger children and adolescents who are suffering from anxiety and depression, and in other extremes, the elderly population. The suicide rate has gone up amongst the younger people, and also it has gone up amongst the elderly population. মোৰ ওচৰলৈ এটা 8 বছৰীয়া শিশু আনিছিলে এজন টিচাৰে। He attempted 8 times to commit suicide. Because he was 8 years old, he was not that expert of executing the suicidal attempt. He survived, and a teacher came to know about it. Somehow the teacher, moi keteba korbat kiba to talk disulu teacher jana huni motorle loi anile. And what about the elderly population? You get the news nowadays, the elderly populations are lonely, living alone. They are not only victim of other perpetrators in our society, dacoity or other homicide, apologe hune apart from it is the self harm. Death itself is not the greatest loss, but it is what
die inside us while we live. Our ভিতৰত কিটো নাইকিয়া হৈ গৈছে. That loneliness is a major concern, major factor in today's elder generation. আৰু that makes us about the depression. যিকোনো ফিজিকেল ডিজিজৰ লগত সাধাৰণতৰ লগত কেতিয়াবা কথা পাতো, সাধাৰণতে আমাৰ societal approach বা even medical fraternity approach to কি আছিলে, yes, physical disease, diabetes, heart disease, arthritis, you name anything, bronchial asthma, many physical disease, concomitant problem থাকে depression, that is itself. গতিকে সেই depression treatment নকৰিলে, I'm not giving you teaching, okay, learning, sadhan, don't mind about it. We need to approach simultaneously and parallel way his or her mental status also, emotional activities also. এই মানুহজনৰ এই physical problem কাৰণে তেওঁৰ depression হ'ব পাৰে নেকি বা থাকে নেকি? For example, if a person gets a heart attack, first heart attack, and if survives, then if associated depression is not treated properly, second heart attack is more inevitable. Second heart attack is more imminent. That is itself is there. Then depression and anxiety disorder as a single phenomenon, a single entity, separate entity amongst the elderly generation, elderly people have gone up. বহুত বাঢ়িছে post covid আৰু বহুত বাঢ়িবলৈ লৈছে. That is, there are so many theories about it, why it has increased. Yes, awareness has gone up, মানুহে জানিছে যে. গতিকে loneliness and depression amongst us আমি কেনেকৈ কম্পেক্ট কৰোঁ, কেনেকৈ এইখিনি নাইকিয়া কৰোঁ, কেনেকৈ social যিটো family bonding, family lifestyles, children's duty, বা platform like this, how they can help will go in a long way to take the care of mental health of the people of our generations. And anxiety is another phenomena, and one very big anxiety is death. Bohote a death factor to death feeling to express explicitly no kore. And then I am now 80. Death is near door. Now I am this age. I am suffering from this. The possibility of death coming or knocking my door is very imminent. আমি সেইকাৰণে ডেথ কনচেপ্টটো আমি মই অলপ আগতে মোৰ ভাষণ মানে কথা কোৱাৰ আৰম্ভণিতে মই অলপ লাইটাৰ ভেনত কৈছিলোঁ যে অঞ্জনে মই কৈছিলোঁ শ্মশানলৈ আমাৰ যাতে মানুহ বেছি আহে. কথাটো বৰ ভাল কথা নহয় যে মই অঞ্জন আৰু মোৰ কথা তেনেকৈ কিয় কৈছোঁ, বাট উই টকড এবাউট ইট. অঞ্জন মনত আছেনে? বাট ডেথ কনচেপ্টটো আমাৰ মাজত সলনি কৰিব লগা হ'ল. আৰু তাৰ এটা উৎকৃষ্ট উদাহৰণ আছে জাপানীজসকলৰ মাজত. জাপানীজ এটা কবিতা আছে, মই আজি সেই কবিতাটো মনত ৰাখিব পৰা নাই, একদম সৰু কবিতা, জাপানীজ কবিতা, য'ত মৃত্যুটো উদযাপন কৰিবলৈ কৈছে, চেলিব্ৰেট ডেথ. চ' উই অলছ' নিড দ্য কনচেপ্ট, আমি যদি সলাবলৈ আৰম্ভ কৰোঁ কনচেপ্ট অফ ডেথ, আমি যদি সলাবলৈ দ্য নেৰেটিভ অফ ডেথ, ইফ উই ট্ৰাই টু চেঞ্জ ইট, এণ্ড উই নিড টু ট্ৰাই টু চেঞ্জ ইট, প্ৰবেবলি ডেথ আমাৰ যিটো ইনচাইড ফিয়াৰ, impending death, but the death is knocking at our door, probably we will be able to আমি সেইটো আঁতৰ কৰিব পাৰিম. And for that another best way is probably spirituality, যিটো বহুতে প্ৰেক্টিছ কৰে. সাধনে মোক ইণ্ট্ৰডিউচ কৰাই দিছিলে ইকিগাই কিতাপখনতো সাধনে ইণ্ট্ৰডিউচ কৰাই দিছিলে. চ' এটা বুদ্ধই কৈছিলে যে যেনেকৈ এডাল মম আমি ফায়াৰ নোহোৱাকৈ আমি কেণ্ডেল এডাল জ্বলাব নোৱাৰোঁ, তেনেকৈ আমাৰ জীৱনটো এট চাৰ্টেন ইজ এবাৰ হোল লাইফ চাইকেলত আমাৰ স্পিৰিচুৱেলিটি নোহোৱাকৈ আমি সেই জীৱনটোক আগুৱাই নিব নোৱাৰোঁ. চ' স্পিৰিচুৱেলিটি অলছ' হেল্পছ ইন দিছ কাইণ্ড অফ এ ফেন'মেনা. লোনলিনেছ, ডিপ্ৰেশ্যন, এইখিনি কানেক্টেড কৰিবলৈ, ডেট উইল গিভ আছ আনাদাৰ idea or another subject to talk about is social activities and social connectedness. Longevity ওপৰত এটা ষ্টাডি আছে যে who are the people who lives longer. আমি সাধাৰণতে ভাবোঁ, ইভিন ডক্টৰছ উই থিংক যে কোনে ভাবে যাৰ ডায়েবেটিছ নাই, যোনে ডায়েবেটিছ ভালদৰে কণ্ট্ৰল কৰিছে, হাইপাৰ টেনশ্যন কণ্ট্ৰল কৰিছে, ফুড হেবিট ইজ ভেৰি গুড, ডেফিনেটলি আমি লাইফষ্টাইল, এক্সাৰচাইজ, অল দিছ থিংছ আৰ ভেৰি ইম্পৰ্টেণ্ট এণ্ড উই অল ন' এবাউট দিছ, আৰু সেইকাৰণে মই সেইবিলাক কথালৈ যোৱাই নাই. কিন্তু লংজিভিটিৰ যিটো ফাৰ্ষ্ট ক্ৰাইটেৰিয়া, দ্য হু আৰ দ্য পিপল who live longer in this life, it is the social service, it is the social activities, it is
the social connected. That is number one reason for social active. So let us be more socially active. Let us be more socially active. Let us be more socially vibrant. মই আগতে কোৱাৰ নিচিনাকৈ let us not think যে মই 60 বছৰ হ'ল 65 বছৰ হ'ল চেছ আৰু কি কৰিব আহে বুঢ়া হ'লো এনেকৈ কওঁ আমি ধেমালিকে কিন্তু we must remain active any form. It can be culinary art, ৰান্ধিবলৈ শিকিলে, গাৰ্ডেনিং, অঞ্জনৰ নিচিনাকৈ গান গাবলৈ শিকিলে। মঞ্জন, মই তোমাৰ পৰা অনুপ্ৰাণিত হৈ আজি 3 বছৰমান আগতে এটা পিয়ানো কিনিছোঁ। কিজানিবা তোমাক মই পিছ পেলাব পাৰোঁ। সঁচাকৈ পিয়ানো কিনিলোঁ। মই বোলো এই বয়সত আহিব না আঙুলিহে একদম সৰুতে স্কুলত বজোৱা হেৰি আছিলে। চ' দিজ আৰ দ্য থিংছ বাট এগেইন আই মাষ্ট টেল ইউ ফৰ দ্যাট দিছ ইজ এ অনগয়িং প্ৰচেছ। এনেকুৱা এটা সময় লাগিব য'ত আগৰ পৰাই আপুনি কিতাপ পঢ়াৰ হেবিট আছে, গানৰ প্ৰতি আপোনাৰ ভাল পোৱা হেবিট আছে, আৰ্ট এক্টিং হয়। মই এতিয়াও মাজে মাজে অভিনয় কৰোঁ, এতিয়াও আজিও ৰিহাৰ্চেল আছে, নতুন ড্ৰামা প্ৰডাকশ্যন 19-20 নাটক আছে। গতিকে এই কথাবিলাকে আমাক একচুৱেলি ৰিজুভিনেট কৰি ৰাখে, আমাক পুনৰ জীৱিত কৰি ৰাখে এণ্ড ইট ইনস্পায়াৰ্ছ আছ টু মুভ ফৰৱাৰ্ড আৰু আমাক ডেপথ সম্পৰ্কে ভাবিবলৈ নিদিয়ে। কিন্তু তাৰ মাজতো এনজাইটি থাকিব, ডিপ্ৰেশ্যন থাকিব আৰু আমাৰ মেমৰি লছৰ প্ৰব্লেম থাকিব। এই ডিপ্ৰেশ্যন আৰু এনজাইটি ৰিলেটেড কথাবিলাক কওঁতে মই এটা কথা কওঁ, প্লিজ মই একেবাৰে খুব কাটৰ অনুৰোধ কৰিছোঁ, মই যেনেকৈ young জেনেৰেশ্যনক কওঁ, don't hesitate to go to a psychiatrist. Don't try to hide your emotional problem under the carpet. Please talk to your mother or your teacher, etc. আমাৰ যিবিলাক এনজাইটি থাকে, বিভিন্ন ধৰণৰ এনজাইটি থাকে। মোৰ ল'ৰাটো 11টা বাজিলে কিয় অহা নাই? মোৰ ল'ৰাটো পাৰ্টি কৰিবলৈ গৈছে, সি বাৰু কেনেবাকৈ অলপ বেছিকৈ ড্ৰিংক কৰি দিলে নেকি? সি বাৰু এক্সিডেণ্ট হৈছে নেকি? মই অমুকলৈ যাব খুজিছোঁ, ভালকৈ যাব পাৰিম না? দেয়াৰ কেন বি নিউমাৰাছ এক্সাম্পলছ অফ এনজাইটি। ভয়, মন ভাল নলগা আৰু কুকুৰা কণী, এই দুইটাৰ মাজত এটা কম্পেৰিজন হয়। হাঁহৰ কণীটো সাধাৰণতে ছ'চাইটিত তাৰ পপুলাৰিটিটো অলপ কম। আমি ভাবোঁ যে হাঁহৰ কণীৰ নিউট্ৰিচিয়াছ ভেলুটো কুকুৰা কণীতকৈ কম। তাকো যদি লোকেল কুকুৰা কণী হয়, ইট হেজ গট মোৰ নিউট্ৰিচিয়াছ ভেলু। ডেট ইজ দ্য ফিলিং অৰ ডেট ইজ দ্য বিলিভ ইন দ্য ছ'চাইটি। সেইকাৰণে আমাৰ ঘৰত কাৰোবাৰ বেমাৰ হ'লে, কাৰোবাৰ জ্বৰ ইত্যাদি হ'লে আমি এই কাছাৰী বজাৰত কুকুৰা কণী, লোকেল কুকুৰা কণী পাই নেকি আমি বিচাৰি যাওঁ। হোৱাট ইজ দ্য ৰিজন? কয় যে আমি আমাৰ ভালপোৱাবিলাক, আমাৰ এক্সিষ্টেঞ্চবিলাক আমি প্ৰকাশ কৰিব লাগে। এই কম্পেৰিজনটো যেতিয়া হাঁহে কণী পাৰি পেলাই লাহেকৈ পেক কৰি পেলাই কণী পাৰি পেলাই গুচি যায়। কিন্তু কুকুৰাই যেতিয়া কণী পাৰে তেতিয়া কুকুৰা কয় কক অলপ বেছিকৈ চিঞৰে। কুকুৰা কণীৰ পাব্লিচিটি আৰু প্ৰপাগাণ্ডা ভাল, সেইকাৰণে কুকুৰা কণীৰ ভেলুটো বহুত বেছি। গতিকে ৰাইজসকল আহক, আমি কালেক্টিভলি আমি চিঞৰোঁ the mental health exists. We need to take care of mental health more than our physical health, because it is mental health which really influences the deterioration or different illness of physical health too. And let us celebrate more about old age, because this is a life full of fun, full of enjoyment, full of songs and music and drama and what not. This is the golden time যিটো আমি যোৱা 60 বছৰে পোৱা নাছিলোঁ, বিকজ অফ আমাৰ পঢ়াৰ হেঁচা, মা দেউতাৰ খং ৰাগ, ৱাইফৰ লগত বিভিন্ন ধৰণৰ সমস্যা, ল'ৰা ছোৱালীক ডাঙৰ পঢ়া কৰাৰ সমস্যা। চ' লেট আছ চেলিব্ৰেট মোৰ এণ্ড আমাৰ নিজকে কুকুৰা কণীৰ নিচিনা পাব্লিচিটি আৰু প্ৰগ্ৰেম। থেংক ইউ ছ' মাছ। I really apologize, অঞ্জন, যদি মই তোমাক কিবা মই খুব কিন্তু প্লিজ ডোণ্ট হেজিটেট টু গো টু এ সাইকিয়াট্ৰিষ্ট। It's not me, but any psychiatrist or psychiatric platform. It may be a clinical psychologist who will be able to help you, or maybe you need a psychiatrist in the form of doctor who might prescribe certain medications which are very safe. মই আপোনালোকক অনুৰোধ কৰিছোঁ, which are very safe and you need to take it. বহুত সময়ত আমাৰ হেজিটেশ্যন থাকে, why need to go to psychiatrist? এইটোতো হ'বই, মই অকলশৰীয়া হৈছোঁ, কি হ'ব এতিয়া, উপায় নাই, এইটোতো হ'বই, বয়স হৈছে, মোৰ ডিপ্ৰেশ্যন হ'ব। ইট ইজ নট। আৰু আটাইতকৈ ডাঙৰ কথা মেমৰি। I request Sadhan Das to organize a memory clinic here. I will collaborate with you. Let us screen those who are interested. I have a very small organization, Mon Niramoy.
মোৰ ইনচিডেণ্টলি ক'ব নাপায়, তথাপিও ইয়াত শ্বেয়াৰ কৰিছোঁ বাৰু। মোৰ ল'ৰাও চাইকাইট্ৰিষ্ট আৰু মোৰ বোৱাৰী ক্লিনিকেল চাইকলজিষ্ট। আমি সৰুকৈ কিছুমান প্ৰগ্ৰাম কৰোঁ, বাট মষ্টলি উই ফ'কাছ অন য়াং চিলড্ৰেন, স্কুল গোয়িং চিলড্ৰেন, কলেজ ষ্টুডেণ্টছ এটচেট্ৰা। এণ্ড মাজে মাজে এইটো নহয় যে আমি এল্ডাৰলি পপুলেশ্যনক এড্ৰেছ নকৰোঁ। আজি মোৰ এটা ফাংচন আছে এল্ডাৰলি পপুলেশ্যনত, বাট উই কেন ডেফিনেটলি কলাবৰেট এণ্ড কোঅপাৰেট to do more activities. And I assure you, madam, you have mentioned about me while you were addressing to the audience, that yes, we'll be ready, we'll be very glad to cooperate and collaborate with you for any activities in context of mental health or for any things. So having said this, eneke kobole gole bahut kotha ase, mor aji asolete aru eta program ase, jiki nohok মোট কথাটো হ'ল কি, ওল্ড এজ বুলিলে আমি গিভ আপ কৰিব নালাগে। আজিতো আমি গিভ আপ কৰা নাই। দ্য প্ৰেজেন্স অফ ইউ পিপল হিয়াৰ ইন দিছ অডিয়েন্স suggest and justifies that you are very keen to grow, actually to grow, and maybe you have come to know one or two things. Most of you know how to grow, how to remain active, how to remain cheerful. যিকোনো ছ'চিয়েল কাপোৰ পিন্ধিবলৈ চখ কৰিব, তেখেতে কি ধুনীয়া ধুনীয়া শ্বাৰ্ট পিন্ধি আছে, মোৰ বন্ধু হয় তেখেত। We should not restrain ourselves. We should not restrain ourselves because we are aging. There are other so many things in related to physical health, economic dependence. আমি কেনেকৈ প্লেন কৰিব লাগে, সেইবিলাক আগৰ পৰাই হ'ব লাগিব। বহুত আমি সকলোৱে প্ৰায় কৰিছোঁ, কিন্তু তাৰ মাজতো এনেকুৱা ধৰণৰ আমি পেচেণ্ট পাওঁ যি প্লেনিং ভালকৈ নকৰিলে, বা যিখিনি টকা পইচা সাঁচতীয়া যিখিনি টকা পইচা আছিলে সেইখিনি আনপ্লেনড ৱে খৰচ কৰি দিলে। খৰচ কৰি দিয়াৰ পিছত এতিয়া ছ'চিঅ' ইকনমিক এটা ডাঙৰ সামাজিক অৰ্থনৈতিক তেনেকুৱা ধৰণৰ আমি ৰোগীও বহুত পাওঁ, ফলত এনজাইটি, ডিপ্ৰেশ্যন ইত্যাদি ইত্যাদি হয়। গতিকে এই গোটেইবিলাক কথা যদি আমি আগৰ পৰা প্লেন কৰোঁ, আৰু আমি আগৰ পৰা আমাৰ ৰিলেশ্যনশ্বিপ উইথ আৱাৰ চিলড্ৰেন, উইথ আৱাৰ ৰিলেটিভছ, উইথ আৱাৰ neighbors concept is gradually fading away, is gone into oblivion. I mean, nazano neighbors naikya hoy goise, but we have now definitely small social group in different part of the cities, and we can collaborate. This is known as a social capital, which is very important for us. Social capital is a more or less a new concept. It is the networking of small social groups and helping each other to grow, and that way, in collective way, totality, the society gets the benefit. The WHO has said, if we have to imagine a society and enhance the quality of life of an individual in a society, we must take care of the mental health of each and every individual of that society. If we need a society with full of social cohesion, if we need a society with full of social stability, if we need a society with peace, if we need a society with social economical growth and growth of social capital, then we need to take fundamental care of mental health of each and every individual of the society. So মোৰ উদ্দেশ্য আজি এইটোৱে আছিলে যে আপোনালোকক ইমানখিনি কথা কোৱা সম্ভৱ নহয়, just to share. মই কথা পাতিবলৈ আহিছিলোঁ, মই বকি গ'লি ইমান সময়, আই এম ভেৰি চৰি ফৰ দেট, অলপ দীঘলীয়া কৰিলোঁ। মোৰ কথাটো, let us first accept the fact that mental health exists, then accept the fact that mental health is a very component of our life, and it encompasses both physical and social health also. Let us accept that the fact then we need to remove the stigma from the society so that we also enjoy a healthy mental life, and so that we can groom our new generation for a better mental health tomorrow. So that first we need to remove the stigma. We should talk openly about mental health. We should more interact among the different vulnerable sections of the society. We need to meet more frequently. With this, I'd like to conclude.